তুমি পাহৰি যোৱা অতীতৰ চানেকি, তুমি চাবলৈ নিবিচৰা এখন ছবি, তুমি শুনিবলৈ নিবিচৰা এটা চিনাকি মাত। আজি কাব্যিক ভাষাৰে লিখিবলৈ মোৰ সাহস নাই। যিমানেই তোমাৰ ঘৰত উখল মাখল পৰিৱেশ, সিমানেই মোৰ মনৰ কোলাহল। বিশ্বাস নাই হোৱা, বিশ্বাস নকৰা এক কঠোৰ বাস্তৱ। সময় সকলো ঠিক কৰি দিয়ে, হয়তো সময় তাকেই কৰিলে। সুখ আৰু তোমাৰ প্ৰয়োজনীয়তাৰ মাজত মই যেন এখন প্ৰকাণ্ড দেৱাল, যি দেৱাল চূৰ্ণ বিচূৰ্ণ আজি তোমাৰ নামেৰে ছপা কৰা চিঠিৰ মাজত। কোনো স্বাৰ্থ নাই, নিস্বাৰ্থ ভাল পোৱা, কামনা কৰিছোঁ তুমি সুখী হোৱা। কেতিয়াও উভতি নাচাওঁ, কেতিয়াও নুবুজাওঁ, নুশুনাও অপ্ৰিয় মাত। দেখিলেও নাচাবা, নামাতিবা, কাৰণ উভতি চাব লাগিব তুমি চালে, মাতিব লাগিব তুমি মাতিলে। সেই শব্দ তোমাৰ বাবে, সুখী হোৱা মনৰ জোখাৰে।